বৃহৎ পরিমাণৰ আমি পানী বহন কৰিব লাগিব। ব্ৰহ্মপুত্ৰৰ বুকুত উপনদীবিলাকে যিমান পৰিমাণৰ পানী যোগান ধৰে বৰষুণৰ পৰা, ফলত ব্ৰহ্মপুত্ৰৰ পৃষ্ঠভূমিটো কেনেধৰণে দিনক দিনে ই ওপৰলৈ আহিছে আৰু ফলত ব্ৰহ্মপুত্ৰৰ যিটো ৱাটাৰ ৰিজাৰ্ভাৰ যিটো কেপাচিটি অৰ্থাৎ বহন শক্তিটো কমি আহিছে, ফলত আজি 890 কিলোমিটাৰ দৈৰ্ঘ্যৰ শদিয়াৰ পৰা ধুবুৰীলৈ ব্ৰহ্মপুত্ৰ দুয়োপাৰে আজি যি পৰিমাণৰ পানী আজি যেনেধৰণে বানপানীৰ ৰূপত দুইটা উত্তৰ পাৰ দক্ষিণ পাৰত আজি জনসাধাৰণে এই সমস্যাৰ পৰা যিহেতু ভুগিব লগা হৈছে, আমি সকলোৱে এই কথাবিলাক দেখি আহিছোঁ। 1951 চনৰ পৰা ধাৰাবাহিকভাৱে বানপানীয় গৰাখহনীয়া সমস্যাটোৱে গোটেই অসমতে আমাক এটা বিশেষ সমস্যা সন্মুখীন কৰাইছে। গতিকে এই সমস্যাৰ অতিক্ৰম কৰিবৰ বাবে, সঠিকভাৱে মোকাবিলা কৰিবৰ বাবে বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰু আজি এই মুহূৰ্তত আমি সকলোৱে দেখিছোঁ যে যি পৰিমাণৰ ইয়াত বৰষুণ পৰে, এই বৰষুণ পৰাৰ ফলত অসমৰ প্ৰায়বিলাক চহৰতেই কৃত্ৰিম বানপানীৰ সমস্যাই আজি চহৰৰ বাসিন্দাসকলক যথেষ্ট সমস্যাত পেলাইছে। গতিকে এই সমস্যাৰ পৰিত্ৰাণ বিচাৰি আমি সকলোৱে নানা ধৰণৰ চিন্তা চৰ্চাও কৰিছোঁ। বিজ্ঞানসন্মতভাৱে চহৰবিলাকত অধ্যয়নো হৈছে, গৱেষণাও হৈছে আৰু সেই অধ্যয়নৰ গৱেষণাৰ ভিত্তিত পৰিকল্পনা প্ৰস্তুত হৈছে। গতিকে এই পৰিকল্পনাবিলাক আমি যদি সঠিকভাৱে ৰূপায়ণ কৰোঁ, নিশ্চিতভাৱে এই সমস্যাৰ পৰা আমি পৰিত্ৰাণ পাওঁ। গতিকে আমাৰ মাননীয় দুয়োগৰাকী বিধায়কে কৈছে যে চাবুৱা এই চহৰখনৰ যিটো মৌলিক সমস্যা হিচাপে ইয়াৰ পানীৰ সমস্যাটো আজি বহুদিনৰ পৰা চাবুৱা চহৰৰ বাসিন্দাসকলক চিন্তাত পেলাইছে আৰু বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছোঁ যদিও ইয়াৰ পৰা পৰিত্ৰাণ পোৱা হোৱা নাই আৰু সকলোৱে বিশ্বাস কৰে যে ইয়াৰ ড্ৰেইনেজ ছিষ্টেম আমি সঠিকভাৱে যদি প্ৰস্তুত কৰোঁ আৰু আমাৰ কাষত থকা সৰু সৰু জানত যদি আমি পানীখিনি সঠিকভাৱে ইয়াক ছাপ্লাই কৰিবৰ বাবে যদি আমি সক্ষম হওঁ, তেতিয়া নিশ্চিতভাৱে এই সমস্যাৰ পৰা আমি পৰিত্ৰাণ পাওঁ। গতিকে মই ভাবোঁ যে এতিয়ালৈকে যিমানখিনি কাম দুয়োগৰাকী বিধায়কে স্থানীয় ৰাইজৰ সহযোগত কৰিছে আৰু পৌৰসভাখনেও বিভিন্ন কাৰ্যকালত আপোনালোকে যিখিনি পদক্ষেপ লৈছে তাৰ বাবে মই ধন্যবাদ জনাইছোঁ। কিন্তু এটাই কথা, আজি আপোনালোকে দেখিছে ডিব্ৰুগড়, যোৰহাট, গুৱাহাটী সকলো ঠাইতে এই সমস্যাটোৱে আজি অসমৰ মানুহৰ বাবে ডাঙৰ সমস্যা হৈছে। গতিকে এইবাৰ মই কোৱাৰ ভাগতে আজি আপোনালোকে জানে যে ডিব্ৰুগড় চহৰৰ মাছমজিয়াত ৰাষ্ট্ৰীয় ঘাইপথ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আজি মাজত বিশেষভাৱে গাঁত খান্দিব লগা হৈছে পানীৰ সোঁতটো বোৱাবৰ বাবে। গতিকে সেই অৱস্থা তাত সৃষ্টি হোৱাৰ ফলত সেই অঞ্চলৰ ৰাইজে যথেষ্ট চিন্তিত হৈছে। তেখেতসকলক খবৰ ল'বলৈ আজি পুৱাৰ ভাগত গৈছিলোঁ। যোৱাৰ আগতে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সৈতে বাৰ্তালাপ হৈছিল মোৰ, তেখেত বাহিৰত আছে আৰু তেখেতে এই কথাটো কৈছিল যে আগন্তুক দিনত IIT গুৱাহাটীৰ যোগেদি আমি বিষয়বিলাক অধ্যয়ন কৰি সঠিকভাৱে প্ৰকল্প প্ৰস্তুত কৰি পেলাই আমি চহৰবিলাকৰ এই কৃত্ৰিম বানপানী সমস্যাৰ পৰা বাসিন্দাসকলক পৰিত্ৰাণ দিব লাগিব। মই ভাবোঁ যে সেই চিন্তাৰে আমি আগবাঢ়িবই লাগিব, কাৰণ আমাৰ যিটো লেণ্ডস্কেপ আৰু আমাৰ চহৰৰ বাসিন্দাসকলেও এটা কথা আমি সকলোৱে মনত ৰাখিব লাগিব, যাক চিভিক চেন্স বুলি কোৱা হয়। এখন চহৰৰ পৰিষ্কাৰ পৰিচ্ছন্নতা যদি আমি অটুট ৰাখিব নোৱাৰোঁ, সেইখন চহৰত বহুত কৃত্ৰিম সমস্যাই দেখা দিব পাৰে।
আৰু পৃথিৱীৰ বুকুত এই কথাটো ইতিমধ্যে প্ৰমাণিত হৈছে। সেইকাৰণে পৃথিৱীৰ যিমানবিলাক আগশাৰীৰ ৰাষ্ট্ৰ আছে আৰু সেই ৰাষ্ট্ৰবিলাকে চহৰবিলাকত সদায় পৰিষ্কাৰ পৰিচ্ছন্নতাক বিশেষভাৱে গুৰুত্ব প্ৰদান কৰি আহিছে, আৰু আমিও চহৰৰ বাসিন্দা হিচাপে য'তে ত'তে জাবৰ জোঁথৰ পেলাব নালাগে। আগৰ পৰাই আমাৰ ডাষ্টবিনবিলাকত সেইবিলাক কথা লিখা থাকে, কিন্তু আমি সেইবিলাক কেতিয়াও নিষ্ঠাৰে পালন কৰিবৰ বাবে প্ৰস্তুত নহয়, মানসিকভাৱে আমি প্ৰস্তুতি নচলাওঁ। আৰু উঠি অহা প্ৰজন্মৰ মাজতো এই শক্তিশালী সজাগতাটো সৃষ্টি কৰাৰ বাবে আমি দায়বদ্ধতাৰে কাম নকৰোঁ। এইটো আমাৰ নিজৰ ব্যক্তিত্বত এটা ডাঙৰ আহ্বান আছে। এই কথাটো আমি আত্মসমালোচনা কৰি নিশ্চিতভাৱে আত্মশুদ্ধিৰ বাবে প্ৰচেষ্টা চলাবই লাগিব, কাৰণ বিভিন্ন অধ্যয়নত এই কথাবোৰ ওলাই পৰিছে। আজি মই দিনজানলৈ গৈছোঁ, দিনজান ছেকেণ্ড মাউণ্টেইন ডিভিজন মেজৰ জেনেৰেল দেশপাণ্ডেৰ সৈতে এই ৰাস্তা পদূলিৰ সন্দৰ্ভতে আৰু মথাউৰি নিৰ্মাণৰ সন্দৰ্ভতে কথা পাতিছিলোঁ। তেতিয়া তেখেতে এটা আমাৰ আগত ক'লে, আমাৰ হাতত লগত DCO আছিলে, SPO আছিলে, যে দিনজান তিনিআলিৰ দাঁতিত যিধৰণে জাবৰ জোঁথৰ পেলোৱা হয় তাৰ ফলত ভাবিব নোৱাৰাকৈ তাত প্ৰদূষণ হৈছে। গতিকে এতিয়া প্ৰশ্ন হৈছে যে সেই অঞ্চলৰ মানুহবিলাকে যদি জাবৰ জোঁথৰ তেনেধৰণে পেলাই থাকে, জাবৰ জোঁথৰবিলাক নিব কোনে? এই কথাটো কোনোৱে ভবা নাই। গতিকে জাবৰ জোঁথৰ য'তে ত'তে পেলালে যে এটা সাংঘাতিকজনক সমস্যাৰ সৃষ্টি কৰে, যি সমস্যাই মানুহৰ স্বাস্থ্যত আক্ৰমণ কৰিব। এজন ব্যক্তি সুস্বাস্থ্য অধিকাৰী হৈ থাকিব লগা হ'লে সুস্থ বাতাৱৰণত জীয়াই থাকিব লাগিব। উশাহ নিশাহ লওঁতে যাতে এটা অত্যন্ত অস্বাস্থ্যকৰ পৰিৱেশত তেখেতে উশাহ নিশাহ ল'ব লগা নহয়, কাৰণ প্ৰদূষিত বায়ুৰ যদি কেনেবাকে সেৱন কৰা হয় নিশ্চিতভাৱে স্বাস্থ্য ক্ষতিগ্ৰস্ত হ'ব। এইটো বিজ্ঞানৰ ইতিমধ্যে গৱেষণাই এই কথাবিলাক কয়। গতিকে আমি সেইকাৰণে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনতে স্বচ্ছ ভাৰত অভিযান এই কাৰ্যসূচী ৰাষ্ট্ৰজুৰি এইকাৰণে আৰম্ভ কৰিছিল, পৰিষ্কাৰ পৰিচ্ছন্নতা ঈশ্বৰৰ প্ৰয়াণতা আমাক ল'ৰালি কালতেই তাহানিৰ পৰা আমাক শিকাই আহিছে। গতিকে এই কথাবিলাক আগতে LP স্কুলৰ পৰা আৰম্ভ কৰি সকলো পৰ্যায়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলক আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।